la nalga pa' arriba y la vela y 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 vela la mano en la pared. Friends, আশা কৰো আপোনালোকে সকলোৱে ভালে আছে আৰু এই ছোৱালীজনী যে ইমান ধুনীয়াকৈ ডান্স কৰি আছে পিছফালে হৈ কেনে কাৰণ এই ছোৱালীজনীক সকলোৱে চিনি পাইছে ইউটিউবে হওক ফেচবুকে হওক পুৰা এই ভিডিঅ'টো কাৰণ ভাইৰেল হৈ গৈছে কি কাৰণত কি হৈছে আপোনালোকে সকলোখিনি গম পাব আৰু ভিডিঅ'টো একেবাৰে লাষ্টলৈ চাব এই ভিডিঅ'টো সঁচা নে মিছা আপোনালোকে ধুনীয়াকৈ গম পাব মোৰ ফেভৰেট ইউটিউবাৰ দুজনে ধুনীয়াকৈ ক'ব মই ইয়াতে মানে ডেন্স কৰা ফটো এটা এফালে আৰু এটা মানে মৰা ফটো এটা মানে চুইচাইড কৰি মৰিছে তেনেকুৱাকৈ বহুতে পোষ্ট দিছে আৰু বহুত বেছি ভাইৰেল হৈছে তো এইটো একেবাৰে ফেক নিউজ হয় এইবিলাকত কোনো বিশ্বাস নকৰিবা হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল চ' তোমালোকে নিশ্চয় গম পাইছা যে এইকেইদিনমান ফেচবুকত বহুতে ভাইৰেল হৈ আছে যে এজন পিছমুখ হৈ কিনে যে এজন ছোৱালী নাচিছিল তেখেতক বহুতে কৈ আছে কি ছুচাইড কৰি মৰিছে নহয় সেইটো ভুল আৰু যিজন ছোৱালীয়ে যে পিছমুখ হৈ নাচিছে আৰু তেখেতক যে ৰাইজে ধৰি কেনে মাৰিছে সেইটো কথা সম্পূৰ্ণ মিছা আৰু এজন ছোৱালী তেখেতৰ ইউটিউব চেনেলৰ নাম হ'ল ডিম্ফু জিংগু প্ৰেংক চ' তেখেতে ভিডিঅ' বনাই ফেক ইনফৰ্মেশ্যন দি আছে যে তেখেত ছোৱালীয়ে যে ছুচাইড কৰিছে বুলি আৰু আমাৰ ইফালে আসামৰ ডেকা তেখেতে অলৰেডি বুজাই দিছে যে ভিডিঅ' বনাই যে তেখেতে মানে সেইটো ফেক নিউজ যে যিজন ছোৱালীয়ে নাচিছে সেইজন ছোৱালীয়ে একচুৱেলি ছুচাইড কৰি লোৱা নাই সেইজন ছুচাইড কৰা ছোৱালীটো বেলেগ আৰু সেইজন ছোৱালীয়ে যাৰ ইউটিউব চেনেলৰ নাম হ'ল জিংগু কিয়ে নহয় নহয় চ' একচুৱেলি তেখেতে কৈছে যে হাৰে শুনা বাইদেউ নে ভণ্টি যে আমাৰ বড়ো লোকৰ মাজতো তেনেকুৱা এটা জ্ঞান আছে যে কাৰোবাৰ যদি কিবা এটা ভুল হয় তাক বুজোৱাৰ কিবা এটা মানে থাকে সকলো সমাজতে থাকে যে কাৰোবাৰ কিবা এটা ভুল হ'লে যে ৰাইজে মিলি কেনে সেইজন মানুহক বা তাইক বুজাব লাগে সেইখিনি জ্ঞান আমাৰ বড়ো সমাজৰো আছে আৰু তুমি যে কৈ আছা যে তেখেতক সেই সামান্য ডান্সৰ কাৰণে যে তেখেতক গাঁওবুঢ়া মাতি গাঁৱৰ সকলো ৰাইজে একগোট হৈ তেখেতক মাৰিছে সেইটো নহয় বাৰু যিজন ছোৱালীয়ে মাৰ খাইছে ন সেইজন ছোৱালী অলৰেডি বিয়া হৈছিল আৰু বেলেগ ল'ৰাৰ লগত মানে অলপ কিবা কৰাৰ কাৰণেহে ৰাইজে মাৰিছিল আৰু যিজন ছোৱালীয়ে নাচিছেনে সেইজন ছোৱালীক মাৰা নাই কিন্তু তুমি ফেক ইনফৰ্মেশ্যন দি আছা চ' তুমি যিয়ে নহওক সেইটো ভিডিঅ'টো ৰিমুভ কৰিব লাগে আৰু যাকে তাকে তুমিতো ছোৱালী মানুহ হৈ কিনে ইমানো না ফেমাছ হ'ব খুজিছা তুমি ফেমাছ হ'ব বিচাৰিছা নেকি চালা আৰু ছোৱালী হৈ কি কেলা কেলা মাৰে কি ছোৱালী হৈ কেলা কেলা মাৰে জ্ঞান নাই নেকি তোমাৰ এইখিনি জ্ঞান তোমাৰহে নাই চাগে তেনেকুৱা লাগিছে মোক চ' ভালকেন যদি ইনফৰ্মেশ্যন দিব আছে নিউজৰ বনাব আছে নিজকে ফেমাছ কৰিব বিচাৰিছে ভালকৈ চবখিনি কালেক্ট কৰি কেনে ভালকৈ ইনফৰ্মেশ্যন দিব লাগে এই যাকে তাকে ফেমাছ হ'বৰ কাৰণে ইমান কথা জানি কেনে যে সেইটো কথাটো ডাঙৰকৈ ভাইৰেল তুমি কৰি আছা বুজিছ বুজিছ ফাল নাই যদি যাই থাকা।